মোৰ নাম বিদিশা দাস। আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি মই আপোনালোকৰ আগত মোৰ কিছুমান লিফ কাটিং আৰ্ট আৰু লিফ আৰ্টৰ কালেকশ্যন দেখাবলৈ ওলাইছোঁ। এই আগতে লিফ আৰ্ট আৰু লিফ কাটিং আৰ্ট মই কৰা নাছিলোঁ, কিন্তু এই লকডাউনৰ সময়ত আমাৰ সময়বোৰ ইউটিলাইজ কৰিবলৈ লিফ কাটিং আৰ্ট আৰু লিফ আৰ্টবোৰ কৰিবলৈ ওলাইছোঁ। আৰু বহুত ভাল লাগে এইবোৰ কৰি, বহুত এক্সপিৰিয়েঞ্চো হয়। আৰু আপোনালোকে কেতিয়াবা লিফ কাটিং আৰ্ট নাইবা লিফ আৰ্টটো কৰি পেলাই লেমিনেশ্যন কৰি সজাই ৰাখিবলৈ পাৰিব ঘৰত, নাইবা কিতাপৰ মাজতো থৈ দিলে বহুত দিন, একচুৱেলি এইটো বহুত দিনলৈকে থাকিব কিতাপৰ মাজত যদি আপোনালোকে থৈ দিয়ে ধুনীয়াকৈ। তেতিয়াহ'লে চাওঁ আহক মোৰ লিফ আৰ্ট আৰু লিফ কাটিং আৰ্টবোৰ। এইটো লিফ আৰ্ট হয় দুৰ্গা মা, আৰু তাৰপিছত আছে দুটা চৰাই, এইটোও লিফ আৰ্ট হয়, আৰু তাৰপিছত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। এই তিনিটা লিফ আৰ্ট হয়। দিল বেচাৰা ফিল্মখনৰ নামটো মই পাতত আঁকিবলৈ চেষ্টা কৰিছিলোঁ, আৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্মদিনৰ দিনা তেওঁ নামটো পাতত আঁকিছিলোঁ। এইটো ইণ্ডিপেণ্ডেন্স দিনাখন বনোৱা জয় হিন্দ আৰু পতাকাখন, আৰু ইয়াত লৰ্ড গণেশো আছে, লগতে লৰ্ড শিৱা। এইটো লৰ্ড গণেশ হয়, এইটো লিফ কাটিং আৰ্ট হয়। এইটো লিফ আৰ্ট হয়, শুকান পাতত বনাইছিলোঁ, এইটোও শুকান পাতত বনোৱা হয়। এইটো এলিফেণ্ট লিফ কাটিং আৰ্ট হয়, এইটো শৰাই লিফ কাটিং আৰ্ট, এইটো মই ফাদাৰ্ছ ডে'ৰ দিনাখন বনাইছিলোঁ, দেউতাক আৰু এজন ছোৱালীয়ে বেলুন লৈ থকা হাতত, এইটো শিৱলিংগ, এইটো ডান্সিং ডল হয়, এইটো নাও, আৰু এইটো শিৱ লিফ কাটিং আৰ্ট। লিফ আৰ্টত মই কালাৰ্ছবোৰ পোষ্টাৰ কালাৰ ইউজ কৰিছিলোঁ, আপোনালোকে যদি বেলেগ কালাৰ ইউজ কৰিব বিচাৰে তেতিয়াহ'লে বেলেগ কালাৰো ইউজ কৰিব পাৰিব। আৰু লিফ কাটিং আৰ্টত মই ব্লেডেৰে কাটিছিলোঁ, প্ৰথমতে আঁকি ল'ব ছবিটো, তাৰপিছত ব্লেডেদি কাটি দিব। আৰু এনেকৈ আপোনালোকে ধুনীয়াকৈ কিতাপৰ মাজত লিফ কাটিং আৰ্টবোৰ নাইবা লিফ আৰ্টবোৰ থৈ দিব পাৰিব, ধুনীয়াকৈ থাকিব বহুত দিনলৈকে। আশা কৰোঁ আজি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব আপোনালোকে মোৰ কোনটো লিফ আৰ্ট নাইবা লিফ কাটিং আৰ্ট বেছিকৈ ভাল পাইছে। ধন্যবাদ।